ফেক্টরি কাম তো সোনকালে আরম্ভ করবা লাগছিল, কি করা যায়, মাটিখিনি কাম কেতিয়া হব, র মই এটা মাস্টারক ফোন মাই চাও। হেল্ল, ধনিয়া মাষ্টৰ হয়নে? মই ৰুদ্ৰই গ'লো। এই আপোনাৰ গাঁৱৰ মাটিখিনি মোক লাগে, আপোনাৰ গাঁৱৰ মাটিখিনি মোক অতি সোনকালে লাগে। মই তাত এটা ফেক্টৰী বনাম, ফেক্টৰী, এটা ডাঙৰ ফেক্টৰী মই বনাম। এই মাটি, গোটেই মাটিখিনি মোৰ দৰকাৰ। এই মাটিখিনি মোক অতি শীঘ্ৰে লাগে। মই মোৰ ল'ৰাক মই আপোনাৰ ওচৰলৈ পঠাই দিছোঁ, মই নাযাওঁ। মই এতিয়াই ল'ৰাক আপোনাক পঠাম। আপুনি যেনেকৈ নহওক এই গাঁৱৰ মাটিখিনি আপুনি মোৰ কৰি দিব লাগে। মই আপোনাক মোৰ ল'ৰাক পঠাই দিম, ল'ৰাৰ লগত আপুনি কি আলোচনা কৰে অতি সোনকালে কৰক। আৰু গাঁৱৰ মানুহখিনি আপুনি, গাঁৱৰ মানুহখিনি আপুনি তাৰ পৰা উচ্ছেদ কৰি দিব লাগে। আৰু পইচা, পইচাৰ কথা আপুনি চিন্তা কৰিব নালাগে। পইচা যিমান লাগে গোটেই পইচাৰ মই দিম, মই দিম আপোনাক। নাই নাই নাই, আপুনি পইচাৰৰ কাৰণে চিন্তা কৰিব নালাগে, মাথো মোক মাটি লাগে, মাটি। মোৰ ফেক্টৰীৰ কাম বহুত পলম হৈ গৈছে, মই সোনকালে ফেক্টৰীৰ কামখিনি কৰিব লাগে। মাটিৰ কামখিনি মোক সোনকালে কৰি দিয়ক, পইচাৰ কথা আপুনি চিন্তা নকৰিব। এই হ'ব হ'ব হ'ব, মই আপোনাৰ মোৰ ল'ৰাক মই আপোনাৰ ওচৰত পঠাই দি আছোঁ, ল'ৰাৰ লগত আপুনি পাতি ল'ব কথাখিনি, ল'ৰাৰ লগত পাতিব। ঠিক আছে ঠিক আছে। ই বা আকৌ ক'ত গেল? এই বা, এই বেলা, এই বচোন বহ, কথা আছে। এই মই ধনীৰাম মাষ্টৰ লগত কথাখিনি পাতিলোঁ, মই গোটেই কথাখিনি কৈছোঁ, ফোনত মই বুজাই দিছোঁ, তই মাত্ৰ তাতে যা, মাষ্টৰ তাত যা, মাষ্টৰৰ লগত বহ, আৰু মাষ্টৰৰ লগত কথাখিনি আলোচনা কৰি মাটিৰ কামখিনি তই যেনকৈ নহওক সোনকালকৈ কৰ, নহ'লে কিন্তু আমাৰ বহুত অসুবিধা হৈছে, ফেক্টৰী কামৰ বহুত বিলম্ব হৈছে, আমাৰ পলম হৈ গৈছে, গম পাইছানে তই? গতিকে তই যা মাষ্টৰৰ ওচৰত আৰু কথাখিনি পাত। আৰু এটা কথা চাবি, কিন্তু গামবুঢ়া চহীটো, গামবুঢ়া চহীটো তই যেনকৈ নহওক কৰাবি, আৰু গামবুঢ়া চহীটো নকৰিলে কিন্তু আমাৰ বহুত অসুবিধা হ'ব দেই, সেইটো তই মনত ৰাখবি। গামবুঢ়া চহীটোত বেছিকৈ মাথা মাৰিবি, আৰু গাঁৱৰ মানুহখিনি যিকোনো প্ৰকাৰে তাৰ পৰা ছাটাই কৰাৰ ব্যৱস্থা তই কৰ। গাঁৱৰ মানুহখিনি থাকিলে আমাৰ বহুত অসুবিধা হ'ব, গাঁৱৰ মানুহখিনিক তই তাৰ পৰা ছাটাই কৰাৰ ব্যৱস্থা কৰ। আৰু তই বাকী একো চিন্তা নকৰিবি, আৰু মাষ্টৰকো টকা পইচাৰ কথা চিন্তা কৰিব আগবাঢ়ি, টকা পইচাৰ লৈ মাথা মাৰিব নালাগে, মাত্ৰ তই মাটিখিনি ব্যৱস্থাটো সোনকালে কৰ। চাবি কিন্তু, তোক এইখিনি দায়িত্ব দিছোঁ মই, মই ল'ৰা বুলি পেলাই দায়িত্ব দিছোঁ, তই সেইখিনি অতি সোনকালে যা, মাষ্টৰৰ লগত কথা পাতি গামবুঢ়া চহীটো তই ব্যৱস্থা কৰ, আৰু মানুহখিনিক তই যেনে একে পাৰা তাৰ পৰা ছাটাই কৰ, বুঝলি? তই যদি মোৰ ল'ৰা, তই এইখিনি অতি সোনকালে কৰ, তোক কিন্তু মই দায়িত্ব দিলো। মাটিখিনি বাৰু গামবুঢ়াৰ ওচৰত যাব লাগিব, দেৰি নকৰো, যৌ মানে যাব লাগিব, যাম, অলপ বচোন বাৰু তোমালোকে, অলপ আমি খাই যাম, দেৰি নকৰো, হয় নেকি? তেতিয়াহ'লে তেওঁ কৈছে আপোনাৰ মালটো পাব না, কিয় টেনচন কৰি আছে? এইখান জেবাৰত পৰি পেলাই মোৰ হাহাকাৰ বাজি নহয়,
এই এখন কাইজা ভাঙবে গেল তাতে মাটি গাইজা এই ফেলা দিকে এই সাধু বস্তু ফেলা মাটি গাইজা একটা ভাঙি যে মারা মারিয়ে লাগিল তাতে ওতে মই ভাবছো কি নাই এটা থাকিলে মোর অবস্থা বেয়া হবো কতকে গুছিয়ে গেল মই মাইনা ভিতরতে আছে যা গামুরা আমি এটা বড় ডাঙর টকা আহিলো নহয় কি বা এই আমার যেটো এই দুনম্বর দিবসে এই মাটিখিনি যে আছে এই মাটি মাটিখিনি এই মাটিখিনি আমার এই রুদ্রবাবু রুদ্রবাবু হয় তেখেতে তাৰমানে এটা ফেক্টরি বনাব খুজিছে ফেক্টরি বনাব হয় এতিয়া সেই মাটিখিনি কথা নাই মশালা একদম পুরা আপুনি মানে সেই খালি চুহিটো কৰি হয় চুহিটো কৰি আমি য'ত যি গ'লে সব আমি হৈ যাম এই বাপা হাতে জানে ডাঙৰ বস্তু নহয় কথাটো হ'ল কি মাটিটো মেপত চাব লাগিব আৰু বস্তুটো চাই লৈ এতিয়া তাতে কিমান ঘৰ মাটি আছে আৰু মাটিৰ নাম কাৰ নামত আছে মাটিটো মই এইটো বস্তুটো চাই ল'ব লাগিব মানুহ খেতি নকৰা হৈছে নহয় চাকচো বাৰু বহুত মানুহ আছে হেৰি গামুৰা দা আপোনাৰ তাৰমানে এটাই ছোৱালী ছোৱালীটো আপোনাৰ বিয়াৰ কাৰণে টকা পইচা আপুনি চিন্তা নকৰোঁ মই ৰুদ্ৰবাবুৰ লগত কথা পাতিছোঁ মই ৰুদ্ৰবাবুৱে মোৰ এই ৰিটায়াৰৰ পইচাখিনিও তেওঁ ফটাফট ৰেডি কৰি দিছিল গতিকে ৰুদ্ৰবাবুৱে আপোনাক 5,00,000 টকা দিব নহয় আপুনি এটা কথা চিন্তা কৰক ইয়াতে এই গাঁওখনত 35 ঘৰ মানুহ আছে গতিকে এই 35 ঘৰ মানুহক উচ্চেদ কৰি আপোনালোকে ফেক্টৰী পাতাটো ইমান উচিত কথা নহয় আমাৰ এই গাঁৱৰ মানুহখিনিতো নাই মই আপোনালোকৰ হাত জোৰ কৰিছোঁ মই এই কাম মই কেতিয়াও আপোনালোকে যিমান টকাৰ প্ৰলোভন দেখক কিন্তু মই এই কথাটো মই সন্মত নহয় গতিকে মই এই ক্ষেত্ৰত মই হাত জোৰ কৰিছোঁ মই নোৱাৰিম ৰুদ্ৰবাবু বৰ ডাঙৰ মানুহ বৰ ডেঞ্জাৰাছ মানুহ নাই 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 নহ'ব নহ'ব তেওঁ আকৌ আপোনাৰ ওপৰত কিবা একশ্যনো কৰিব পাৰে গতিকে আপুনি এইখিনি কাম কৰি দিব কিয় নোৱাৰে পইচা পাতি দিব নহয় তেওঁ একশ্যন কৰে কিবা কৰে তেওঁ মোৰ ওচৰত এভেডিবি দৰকাৰ দি কিন্তু মই কেতিয়াও এই কাম মই কেতিয়াও কৰিব নোৱাৰোঁ কাৰণ 35 ঘৰ মানুহৰ লগত মই কেতিয়াও খেলা কৰিব নোৱাৰোঁ কাৰণ এটা চহী মানুহকে কালি যদি উচ্চাৰ কৰে সেই মানুহবিলাকৰ লগত যাব আপোনালোকে ঠাই দিব নেকি মাতি দিব আপোনালোকে ৰুদ্ৰই মাতি দিব মোৰ গাঁৱৰ ৰীতিয়া শিক্ষক বুলি মোক কথাখিনি আপোনাক বুজাব দিছে আপুনি এজন বয়সীয়াল মানুহ হয় মানছো বয়সীয়াল কিন্তু ৰুদ্ৰবাবুৰ লগততো মই পাংগা ল'ব নোৱাৰোঁ গতিকে আপুনি কিয় পাংগা লয় আপোনাক ৰুদ্ৰই যেনেদৰে কৈছে আপুনি ৰুদ্ৰক তেনেকৈ কওক গাম্বুৰাই কেতিয়াও এই ভুল কাম কেতিয়াও নকৰে গাম্বুৰাই চহী নকৰে আপুনি কৈ দিলে হ'ল কিন্তু মই এই ক্ষেত্ৰত মই চহী নকৰোঁ কিন্তু আপুনি কি ৰুদ্ৰৰ লগত লাগিব বিচাৰি আছে নেকি ক'ৰ পৰা আহিছে হে তোমালোকে এইটো কথা নহয় কৈ দিয়ে আমাৰ দেউতাৰ কথা কৈ ইয়াৰ দেউতাক চিনি পোৱা নাই আপুনি বুজিছেনে মই সেইবিলাক মই ডাঙৰ দেউ ডাঙৰ মানুহ সৰু মানুহ মই এইবিলাক বুজি নাপাওঁ মোৰ এটাই কথা মই ফাইলত চহী নকৰোঁ কাৰণ 35 ঘৰ মানুহৰ জীৱনৰ কথা আছে গতিকে মই ফাইলত কেতিয়াও চহী নকৰোঁ চহী কৰিব চহী কৰিব হাত জোৰ কৰছোঁ আপোনালোকে উঠি যাওক আপোনাৰ এই কথা নেকি চাই লওক যদি আপুনি চহী নকৰা বেলেগ ব্যৱস্থা মই কেতিয়াও মই চহী নকৰোঁ 35 ঘৰ মানুহৰ লগত মোৰ কিন্তু বেলেগ ব্যৱস্থা নকৰিছে যদি চহী আপোনালোকে মোক যি ব্যৱস্থা কৰে কৰক কিন্তু 35 ঘৰ মানুহৰ লগত মই খেলা কেতিয়াও নকৰিম আৰু মই চহী নকৰোঁ মোৰ শেষ কথা আপোনালোকে বাৰে প্ৰতি পইচাৰ লগত মোৰ লগত খেলা কৰি আছে মই ঘোষ খাৱা গাম্বুৰা নহয়
খোৱা বুলি কোৱা নাই আপোনাক আছে ছোৱালী আছে মোৰ ছোৱালী মই বিয়া দিব পৰা মোৰ সামৰ্থ্য আছে আপুনি ৰুটৰ লগত কিয় ভাবে নাই মই মই কেতিয়াও নহয় তেওঁ কৈ দিব মই নোৱাৰো মই কেতিয়াও চহী নকৰোঁ মোৰ হেক কথা আৰু আপোনালোকে যি ব্যৱস্থা কৰে কৰক মই 35 মানুহৰ লগত মই কেতিয়াও মই জীৱনৰ লগত খেলা খেলি নকৰিম কাৰণ মই চহী নকৰোঁ এটাই কথা মাষ্টৰ খুৰা ই এনেদৰে বুজি যাব আমি বুজাম তোক ঠিক আছে ময়ো গামবুঢ়া হয় আমিও লুট ময়ো গামবুঢ়া হয় আইনৰ ব্যৱস্থা লম আইনৰ ব্যৱস্থা কথা মোৰ কাছে এই 35 মানুহ উচ্ছেদ কৰি পেলাই সিহঁতে ফেক্টৰী বনাবা আহে সিহঁতৰ টকাৰ লগত খেল পাইছে কিমান টকাৰ মানুহ আহে মই চহী নকৰোঁ যা যি হ'ব হ'ব মোক চহী কৰিবা নাই এটা কম্পিউটাৰ কথাটোতো মানি নল'লে বুজি পাইছে না কথাটো মানি নল'লা কোনো কাৰণে চহীটো নামাৰিলে হে কিন্তু চহীটো মানাইটো তহঁতে কিন্তু জিঅ' লৈ পাৰি সেইটো কাৰণে কি উপায় দি কি কৰা দেউতাৰে কবা দিছে আৰু কথা সেইটো কৰিব খুজিছে তাতেতো নাই সেইটো কাম কৰবা না তাত শিক্ষা দি দিয়ে এক্সিটন দি তাৰপৰা ঠাণ্ডা কৰি দিব মইতো এইটোৱে ভাবি দিছোঁ নাই নাই কাম নকৰো তুমি মোর নহলে কাকোই না লাগে হাতু জল নমলে রই থাকিম তোমালে